Namaskar studio at Mopriyanka. Gerwa hall bohu Cottonians atro ekota hobar hobhapoti pindhile gerwa bohon. Obhishek mohontor pisot ebar hobhapoti Niyor Dekar BJP jogdan. Niyor Dekar logote an 30 ru adhik Cottonianor jogdan BJP. Hengrabari BJP karjaloyot jogdan karjyosuchi aru jogdan karjyosuchir uposthit asil rajyik BJP hobhapoti Bhupesh Kolita, Montri Piyush Hazarika aru Jayanta Mallo Borua. Trisoro Odhik Cottonian BJP jogdan korise aji jogdan karjyosuchi onusthito hoy Hengrabari BJP karjaloyot sabhapati Niyor Dekai pindhise gerua bohon aji jogdan karjyosuchi keba goraki Cottonian jogdan kore BJP BJP dololoi Cottonian hoboman hoatu bhal lokkhon BJP dololoi bhal bhal manu ahatu khub bhal lokkhon moi eta kotha bhakhonotu koisu je bhal manuhe rajniti korok আৰু ৰাজনীতি বেয়া মানুহে কৰে সেই কথাটো নাইকিয়া হওক কাৰণ ৰাজনীতি কৰিবই লাগিব গণতন্ত্ৰ ৰাজনীতি বিৰহে দেখ চলাব বেয়া মানুহে দেখন কেনেকৈ ভালকৈ চলাব ওতে ভাল মানুহ আহক এই বেয়া পৰিবেশটো নাইকিয়া হওক মোৰ সকলোৰে প্ৰতি শুভেচ্ছা আছে এই মুহূৰ্তত মোৰ লগত কটনাজিক বিশ্ববিদ্যালয়ৰ সভাপতি Niyor Deka আছে আৰু Niyor Deka আজি যুৱ মৰ্চাৰ বিজেপি যুৱ মৰ্চাৰ যোগদান কৰিলে মই Niyor Deka হৈ কথা উঠিব বিচাৰিম প্ৰথমে শুভেচ্ছা জ্ঞাপন কৰিছো নতুন যাত্ৰালৈ বিজেপি দলৰ প্ৰতি বা যুৱ মৰ্চাৰ প্ৰতি আকৰ্ষণ হোৱাৰ মূল কাৰণটো কি এইমাত্ৰ এই কথা কৈছো যে ৰাইজৰ লগত থকাৰ সিদ্ধান্ত ললো যেহেতু ভাৰতীয় প্ৰেক্ষাপটত দুবাৰকৈ অসমৰ প্ৰেক্ষাপটত দুবাৰকৈ ইতিমধ্যে বিজেপিৰ পক্ষত ৰাইজৰ আইডান দিছে গতিকে ৰাইজৰ লগত থাকি সমাজৰ বাবে ৰাইজৰ বাবে দুখীয়া নিচলা ৰাইজৰ বাবে কাম কৰি যোৱাৰ ইচ্ছা আছে গতিকে ভাৰতীয় জনতা যুৱ মৰ্চাত যোগদান কৰিলো যুৱ মৰ্চা হয় কটনিয়ান হয় বা যুৱ মৰ্চা হয় কটনক কি দিশে আগবঢ়াই লৈ যোৱাৰ পৰিকল্পনা আছে ইয়াত নতুনকৈ যোগদান কৰা আটাইতকৈ প্ৰশ্নটো শুনি আটাইতকৈ সুখী হৈছো এইটো কাৰণে কাৰণ আমাৰ প্ৰথম উদ্দেশ্য সেইটো যিখন শিক্ষানুষ্ঠানে আজিৰ পৰিচয় দিছে সেই শিক্ষানুষ্ঠানখনৰ কাৰণে কিবা নহয় কিবা এটা কৰিব লাগিব আজিলৈকে যি কৰি আছিলোঁ সেয়া পদবী অবিহনে কৰি আছিলোঁ সভাপতি হোৱাৰ পিছত ছাত্ৰ একতা সভাৰ দায়িত্ব লৈ কৰিলোঁ কিন্তু এতিয়াৰ পৰা দায়িত্ব হ'ব চৰকাৰৰ সহযোগত কটনৰ সমস্যা হওক আমাৰ ছাত্ৰ ছাত্ৰীৰ সমস্যা মই উপস্থাপন কৰিব লাগিব সমাধান কৰিব লাগিব যথেষ্ট সমস্যা আছে কিয়নো কটনিয়ানৰ যথেষ্ট সমস্যা আছে কটনৰ যথেষ্ট সমস্যা আছে চৰকাৰ পক্ষত থাকিলে কোৱা হয় যে যথেষ্টখিনি সমস্যা সমাধান হয় তোমাৰ তুমি এই ক্ষেত্ৰত আগুৱাই নিয়াৰ ক্ষেত্ৰত সভাপতি হোৱাৰ বাবে কেনেধৰণৰ কাম কৰিবা প্ৰথম কামটো আচলতে বিজেপিত যোগদান কৰাৰ আগতে ইতিমধ্যে আমি চৰকাৰক জনাইছোঁ আৰু চৰকাৰ যথেষ্ট ইতিবাচক বহু ক্ষেত্ৰত কটনৰ ক্ষেত্ৰত এতিয়া আমি ভাবিছোঁ আমি যিহেতু জলৰ জ্যেষ্ঠ নেতৃত্ব কাষৰ পৰা লগ পাম কটনৰ প্ৰতিটো ভিতৰৰ সমস্যা তেওঁলোকক বুজাই ক'ব পাৰিম আৰু এটা সময়ত গৈ কটন বিশ্ববিদ্যালয় এখন পূৰ্ণ পৰ্যায়ৰ বিশ্ববিদ্যালয়লৈ ৰূপান্তৰিত হ'ব পূৰ্বতে পোৱা নাছিলে নেকি এইটো যিহেতু পূৰ্বতে সভাপতি আছা তুমি পূৰ্বতে পোৱা নাছিলে নেকি কোনো যুৱ মঞ্চৰ থকাৰ বাবে সভাপতি হিচাপে মোৰ যিখিনি ক্ষমতা তাৰ ভিতৰত সকলো কামেই মই কৰি আহিছোঁ ব্যক্তিগতভাৱে গতিকে সভাপতি হিচাপে কোনো ক্ৰুটি ৰখা নাই যি দায়িত্ব মোক দিয়া হৈছিল সেই গোটেই দায়িত্ব মই পালন কৰি আহিছোঁ যিহেতু সম্পাদকগৰাকী যোগদান কৰাৰ পিছতে প্ৰতিবাদ হোৱা দেখিবলৈ পোৱা গৈছিল আজি তুমি যোগদান কৰিলা ইয়াৰ পিছত প্ৰতিবাদ হ'ব তেনে ক্ষেত্ৰত কি আহ্বান জনাবা বা তুমি ইতিমধ্যে প্ৰকাশ কৰিছা যে কোনো কেমেৰা লঞ্চত ধৰিব নোৱাৰি বা প্ৰতিবাদ কিমান হৈছে আচলতে কিমান প্ৰতিবাদ কৰিছে তুমি যোগদান কৰাৰ পিছতো হয়তো প্ৰতিবাদ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে প্ৰতিবাদ হ'ব পাৰে গণতান্ত্ৰিক দেশ এখনত সকলোৰে মত প্ৰকাশৰ অধিকাৰ আছে আমাৰো তেওঁলোকৰ বিৰুদ্ধে আপত্তি থাকিব পাৰে বা তেওঁলোকৰো আমাৰ বিৰুদ্ধে আপত্তি থাকিব পাৰে গতিকে প্ৰতিবাদ হ'ব পাৰে কিমান শতাংশই কৰিব কিমানে মোক সমৰ্থন কৰিব আৰু এনেকুৱা নহয় যে মই কাৰোবাৰ লগত কথা নপতাকৈ আহিছোঁ মই মোৰ সমৰ্থকবৃন্দৰ লগত সম্পূৰ্ণ কথা বতৰা পাতি আজি বিজেপিত যোগদান মহানগৰী ভঙাগড়ৰ উদয়স্থলত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে টিভি টাৱাৰৰ সমীপত সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনাটো জয়ী দ্ৰৌপদী ৰায় নামৰ এগৰাকী মহিলাৰ মৃত্যু হৈছে ছটাকৈ চিলিণ্ডাৰ বিস্ফোৰণৰ ফলতে এই ভয়ংকৰ ৰূপ লৈছে জুয়ে জুইত সম্পূৰ্ণৰূপে জাগ হৈছে চাৰিটাকৈ ঘৰ কেইবা ঘণ্টা ধৰাৰ প্ৰচেষ্টাৰ ফলত অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয় আগবঢ়াইছো মৌচুমী শৰ্মা বৰুৱাৰ বিশেষ ৰিপৰ্ট ভঙাগড়ৰ উদয়স্থলত ভয়ংকৰ অগ্নিকাণ্ড আৰু এই অগ্নিকাণ্ডত তিনিখনকৈ ঘৰ থানবান হৈ গ'ল তিনিখনকৈ ঘৰৰ সপোন পুৰি চাৰখাৰ হৈ গ'ল এগৰাকী মহিলা তেওঁৰ আজি পুৱাৰ ভাগত কামলৈ ওলাই গৈছিলে যিখন ঘৰৰ পৰা ঘৰটো তলা মাৰি এখন সুন্দৰ ঘৰ তেওঁ থৈ গৈছিলে কিন্তু কামৰ পৰা উভতি আহি মহিলাগৰাকীয়ে তেওঁৰ ঘৰখন দেখা পালে সম্পূৰ্ণৰূপে ভস্মীভূত অৱস্থাত এয়া হৈছে বাবলী ৰায় এই মুহূৰ্তত তেওঁ যথেষ্ট আৱেগিক হৈ আছে আমি তথাপিও তেওঁৰ সৈতে আমি কিছু কথা পাতিবলৈ চেষ্টা কৰিম বাইদেউ উৎসৱ কানুন উৎসৱ কানুনত কৰোঁ চিকিউৰিটি ঠিকে
অসম ৰাজ্যিক পৰিবহন নিগমত অবৈধ নিযুক্তি 2276 জন কৰ্মচাৰীক ছাটাৰ নিৰ্দেশ দিছে ৰাজ্য চৰকাৰে নিয়ম বহিৰ্ভূতভাৱে নিযুক্তি প্ৰাপ্তক বৰখাস্তৰ নিৰ্দেশ দিয়া হৈছে আনন্দ প্ৰকাশ তিৱাৰীলৈ কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰা হৈছে তদন্তন পৰিচালন সঞ্চালক আছিল আনন্দ প্ৰকাশ তিৱাৰী 60 দিনৰ ভিতৰত কৰ্মচাৰীক ছাটাৰ নিৰ্দেশ দিয়া হৈছে পৰিবহন মন্ত্ৰী পৰিমল চক্ৰবৰ্তীয়ে জাৰি কৰিছে এই নিৰ্দেশনা 2200+ আমার কন্ট্রাকচুয়াল এমপ্লয়ি আছে এসটিসি পরিবহন নয় এসটিসিতে আছে টোটাল আমার এসটিসি রাজির দিনত প্রায় 3,450 মান হব আমার টোটাল এমপ্লয়ি গোটাই অসমত তার ভিতর 1,200+ আছে এনেকুৱা যিসকল রেগুলার ভিত্তিত তেওঁলোকের নিযুক্তি হয়েছিল আর 2,200 আছে এনেকুৱা যিসকল কন্ট্রাকচুয়াল আছে ইয়াতে কিছুমান নিযুক্তি কন্ট্রাকচুয়াল নিয়ম নীতির আধারত হয়েছে কিছুমান হয়তোবা ইয়ার ভিতর হয়তোবা নিয়ম নীতি যেনেকা ফলো করব লাগিছিল ইমানখিনি হয়তোবা করা নাই মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ার নির্দেশত আমি এতিয়া কেনেকুৱা এই কন্ট্রাকচুয়াল নিযুক্তি হল এইবিলাক গোটেইখিনি কথা চালি জারি চার কারণে তো একটা নির্দেশ দিছে হয় কিছু কিছু ঠাইত এতিয়া আমি আরম্ভ করছো সকজ মানে যার এগেইনস্টত কোনো অভিযোগ উত্থাপিত হব আইনের কথামতে প্রথম তেওঁর ফালৰ পৰা আমাৰ জানিব লাগিব যে তেওঁ এই নিয়োগত কেনেকুৱা পাৰ্টিচিপেট কৰিলে বা আজিৰ দিনত কেনেকুৱা আহিছো পৰৱৰ্তী খবৰলৈ গোলাঘাটৰ জেলৰ ভিতৰতে পৰীক্ষাত অৱতীৰ্ণ হৈছে বৰখাস্ত্ৰী বুঢ়াগোহাঁই সুকীয়া কক্ষত পুৱা 9 বজাৰ পৰা বৰখাস্ত্ৰী দিছে স্নাতক দ্বিতীয় সাংমানিকৰ পৰীক্ষা পৰীক্ষাৰ নিৰীক্ষণৰ দায়িত্বত আছিল অতিৰিক্ত উপায়ুক্ত অমলান ফুকন শুক্ৰবাৰে গোলাঘাটৰ জিলা ন্যায়ধীকৰ আদালতে বৰখাস্ত্ৰী পৰীক্ষাৰ সন্দৰ্ভত সম্পূৰ্ণ কৰ্তৃত্ব ডিচিপি মহাবিদ্যালয়ৰ অধ্যক্ষগৰাকীৰ ওপৰত ন্যস্ত কৰাৰ পিছতে কাৰাগাৰৰ ভিতৰত পৰীক্ষা দিয়াৰ ব্যৱস্থা কৰা হয় যোৰহাটৰ পৰীক্ষা কেন্দ্ৰৰ পৰাই পৰীক্ষাৰ প্ৰশ্নকাকত আৰু উত্তৰ পুথি গোলাঘাট কাৰাগাৰলৈ আনি পৰীক্ষাৰ ব্যৱস্থা কৰে কলেজ কৰ্তৃপক্ষই যিহেতু 9টা বজাৰ পৰা 12 বজালৈকে হল পুৰা 3 ঘণ্টা সময় পৰীক্ষাত বহিছে মহাবিদ্যালয়খনত দিব বিচাৰিছে
কৈছে নেকি মাজৰ সময়ছত ঘৰৰ ককায়েক বা কাৰবাক নাই কোনে কোনে একো কথা কোৱা নাই এটা তেওঁ তেওঁ দুটা পৰীক্ষা প্ৰকৃততে প্ৰেক্টিকেল হ'ব সেইটো কোড অনুষ্ঠিত হ'ব যদি ইয়াত হয় কি দৰে মানে ব্যৱস্থাপনা কৰা হ'ব এটা ইনষ্ট্ৰাকচন আহা নাই আমি যদি আহে আমাক জনাম আপোনাক এটা আনন্দ পাইছো যে উপযুক্ত সময়ত উপযুক্ত সময়ত তাই পৰীক্ষা দিবলৈ যতেই নহওক কলেজতে হওক বা জেলতেই হওক পৰীক্ষা দিবলৈ অনুমতি পাই মই বৰ আনন্দ পাইছোঁ ইতিমধ্যে বৰ্ষাশ্ৰীয়ে যথাসময়ত পৰীক্ষাগৃহত পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ সুযোগ পালে তাৰ বাবে বিদ্যালয় কৰ্তৃপক্ষ তাৰ বাবে প্ৰশাসন চৰকাৰ সকলোকে আমি ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আচলতে আমাৰ মূল দাবীটোৱে আছিলে আমাৰ যি মূল বিচৰা বস্তুটোৱে আছিলে যে বৰ্ষাশ্ৰীৰ শৈক্ষিক বৰ্ষটো যাতে লোকচান নহওক আৰু তাৰ বাবেই সকলো ব্যৱস্থা ইতিমধ্যে কৰা হৈছে আৰু তাৰ বাবে প্ৰত্যেকজন ব্যক্তিলৈ ধন্যবাদ আৰু কৃতজ্ঞতা